বাহিৰত অকণ অকণ বৰষুণ দি আছে, যাবলৈ ওলাইছোঁ গাঁৱৰ ঘৰলৈ। আজি প্ৰথমবাৰৰ কাৰণে স্কুটি লৈ যাম মই অকলে। একেবাৰে ঘৰত দেখুৱাইছোঁ, বৰষুণত তিতি কাপোৰৰ অৱস্থা বেয়া দেখিছে। এতিয়া আকৌ বেলেগ ড্ৰেছ পিন্ধি মামাহঁতৰ ঘৰত যাম। মই যাওঁ, মাৰ দেউতা আহি আছে। ৰাস্তা চাওকচোন ইমান বেয়া। মই স্কুটি লৈ যাম, আৰু বাইদেউ গৈছে বাহিৰে বাহিৰে, গুৱাহাটীৰ পৰা আহি মামাহঁতৰ ঘৰতে গৈছে। একেবাৰে বিয়া ঘৰত লগ পাম, দেখুৱাম আপোনালোকক, চাই থাকিব সেইফালে। এয়া হৈছে আমাৰ মৰমৰ মুনু, মানে আমাৰ মাজু মামাৰ সৰুজনী ছোৱালী। আজি তাইৰ জোৰণ, গতিকে শেষলৈ চাব। জোৰণৰ সম্পূৰ্ণ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু নতুন হ'লে জানেইতো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব। এয়া বাহিৰৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া খুব ধুনীয়াকৈ পেণ্ডেলটো দিছে। ব'লক এতিয়া ভিতৰলৈ যাওঁ। কিছু কিছু আলহী আহিছে, জোৰণ এতিয়া আহি পোৱা নাই। মই যিহেতু সোনকালে আহিছোঁ, মাৰ দেউতা আহিছে, গৰম গৰম চাহ খাম। আমাৰ বাইদেউ বনাইছে, বাইদেউ আজি দেখুৱাই নাই, চাওঁ কেনেকুৱা দেখাইছে জোৰণত। এনেকুৱা ষ্টাইল কৰি আছে আমাৰ বাইদেউ, ষ্টাইল নকৰা মানুহ। এইফালে ঘূৰক, এই বাইদেউ এইফালে ঘূৰক, পিঠিখন নাচায়। খরায় তামুল খজুয়া, খরায় তামুল খজুয়া, জুরুন আহি রয় আছে, আদরুম গয় উলুয়া, আহিছে জুরুন্তি বহি সে বাজ, বাইদেউ গৈ আছে গৈ বৌতিৰ কাষ, লাহে লাহে কৰি বৌতিয়ে জগাই, উঠা সুন শুনজনী অলংকার পিন্ধা।
Hey!